ডাঙরিয়া, আমি বরপুরিদারি ডাঙরিয়া। এই মঞ্চ, এই হোটেলর, এই লজর, সুপার স্টার লজর স্বত্বাধিকার। স্বত্বাধিকার কার্তিক সিনহাদেব, সুনীল সিনহাদেব, আমার রাজকুমার ডাঙরিয়া আর মোর অতিথিবৃন্দ হব। আজি মই দুআষাৰ কবৰ কাৰণে অহা নাছিলো, কিন্তু ডাঙৰীয়াই অনুৰোধ কৰাৰ কাৰণে মই দুআষাৰ কবৰ কাৰণে থিয় হ'লোঁ। আচলতে আৰ্ট কালচাৰ এইটো আমাৰ লগত সদায় প্ৰত্যেকজন ব্যক্তিৰ লগতে আছে। কোনোবাই হয়তো তাক কৰি দেখুৱায়, কোনোবাই হয়তো সহযোগ কৰি পেলাই দেখুৱায়। মই কোনো আৰ্টিষ্ট নহয়, কিন্তু মই সুনীল সিনহাৰ যিখিনি কলাক্ষেত্ৰত তেখেতৰ যিখিনি কলা হেৰি আছে সেইখিনি সহযোগ কৰিবৰ কাৰণেহে মই ইয়ালৈ আহোঁ। আৰু মই বৰ সময়ৰ বৰ হেৰি, মোক যদি কোনোবাই কিবা এটা সময় দিয়ে মই সেই সময়মতে আহি পেলাই হাজিৰ হয়। আৰু তেখেতে মোক কৈছিলে যে মিটিং যদিও আজি 3:30 বজাত হ'ব, কিন্তু আপুনি 3 বজাত আহিব। আৰু সেইবাবে মই আহি 3 বজাত ইয়াত হাজিৰ হৈছিলোঁহি। আৰু এক নম্বৰতে মোক বুলি তেখেতসকলে স্বীকাৰ কৰিছে যে মই এক নম্বৰত আহিছিলোঁ। যাই হওক, আমি মই এইটো সকলোকে, সকলো মানুহে একচুৱেলি সময়মতে আহি কামবিলাক কৰি গ'লে সকলো কাম সময়মতে আগবাঢ়ে। যাই হওক, আজি সুনীল সিনহাৰ বিষয়ে যিখিনি আমি, মই যিখিনি জানো, হয়তো মই আৰু বহু কথাই নাজানিছিলোঁ, সেই যি আজি মই এই সভাৰ যোগেৰে মই গম পালোঁ। তেখেতে কেতিয়াও মোক তেখেতৰ নিজৰ কথা কেতিয়াও নকয়, যদিও মই আজি তেখেতৰ লগত 15 বছৰ ধৰি জড়িত হৈ আছোঁ। মোৰ তেখেতৰ লগত পৰিচয় 1989 চনত 1989ত। মোৰ যিটো ব্যৱসায় সেইটো কলাৰ লগতে জড়িত, প্ৰিণ্টিং লাইনত জড়িত। আৰু সেই লাইনৰ যোগেদি মোৰ তেখেতৰ লগত পৰিচয় হৈছিল। তেখেতে তেতিয়া বম্বেৰ পৰা জে জে ইনষ্টিটিউটৰ পৰা পাছ কৰি আহিছিল। আৰু ক'ব নোৱাৰোঁ, মোৰ মনৰ মানুহ এজন মই লগ পোৱা যেন লাগিছিল। আৰু আজি 15 বছৰে মোৰ সকলো, মোৰ ব্যৱসায়ৰ যিবিলাক প্ৰিণ্টিঙৰ যিবিলাক ডিজাইনৰ কাম তেখেতেই কৰি আহিছে। গতিকে এজন এজন ব্যক্তিক মই 15 বছৰ এৰি দিব পৰা নাই, তাৰ মানে নিশ্চয় তেওঁৰ প্ৰতি মোৰ অকণমান দুৰ্বলতা আছে। যাই হওক, আজি সভাখন বৰ সুকলমে হৈ যোৱাৰ বাবে ভাল লাগিছে। আৰু সকলো ফালৰ পৰা মই আপোনালোককো ধন্যবাদ দিছোঁ যে আপোনালোকেও আহি ইয়াত সহযোগ কৰিলে আৰু সভাখন সুকলমে আগবাঢ়ি গ'ল। আৰু ইয়াতকৈ মোৰ বিশেষ ক'বলগীয়া একো নাই। সৰ্বশেষত মই অতিথিবৃন্দক ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু ননিৰ্ভৰ ডাঙৰীয়াক এক্সিবিশ্যনখন মুকলি কৰিবৰ বাবে অনুৰোধ কৰিছোঁ, যেনে আমি অপেক্ষা কৰি আছোঁ এক্সিবিশ্যনখন চাবৰ কাৰণে। ধন্যবাদ। আৰু সিনহা, সুনীল সিনহা অপজিট ৰাইজ, মই বেছি কথা নকওঁ। দুজন শিল্পী আছে ইয়াত, শিল্পী দুজনৰ ওপৰত মই এটা গানকে গাই দিওঁ, সৰু গান। শিল্পী তুমি আঁকি যোৱা বহু ছবি, বহু ছবি। শিল্পী তুমি আঁকি যোৱা বহু ছবি, বহু ছবি। সুৰুজ উঠাৰ ছবি, সুৰুজ ডুবাৰ ছবি, সুৰুজ উঠাৰ ছবি, সুৰুজ ডুবাৰ ছবি। শিল্পী তুমি আঁকি যোৱা বহু ছবি, বহু ছবি। শিল্পী তুমি আঁকি যোৱা পুৱাৰ ছবি আঁকা, শিল্পী তুমি আঁকি যোৱা নোপোৱাৰ বিশ্লেষণৰ ছবি আঁকা, নোপোৱাৰ বিশ্লেষণৰ ছবি আঁকা।
শিল্পী তুমি আঁকি যোৱা বহু ছবি শিল্পী তুমি আঁকি যোৱা গতিৰ ছবি আঁকা শিল্পী তুমি আঁকি যোৱা গতি ৰুদ্ধ হোৱাৰ ছবি আঁকা শিল্পী তুমি আঁকি যোৱা বহু ছবি ধন্যবাদ আজি এই সভাৰ সভাপতি পূজাৰী ডাঙৰীয়া আৰু উপস্থিত শ্ৰদ্ধেয় ৰাইজ গছৰ বিষ্টুৰ পৰাই বীজৰ পৰাই গছ উঠে সেইটোৰ পৰা ফল ধৰে মোৰ পৰিচয় দিবলৈ বিশেষ একো নাই পুলিচ ডিপাৰ্টমেণ্টত এক সময় ভাওনা কৰিছিলোঁ মানে এক্টিং কৰিছিলোঁ এক্টিং কৰি থকাৰ সময়তে এই ল'ৰাই সৰুৰ পৰা তাৰ এটা ৰাপ আছিলে যে আৰ্টৰ প্ৰতি তাৰ বৰ এটা ইয়ে আছিল ইচ্ছা আছিল যে শিকিবলৈ সুযোগ এটা ঈশ্বৰে যেতিয়া এজনক ইয়ে কৰে আশা এটাত কৰে ঈশ্বৰে যিটো নিশ্চয় পূৰণ কৰে তেতিয়া মোৰ ডাঙৰ ছোৱালী মুম্বাইত আছিলে ল'ৰা গুচি গ'ল কোনোমতে ইয়াৰ পৰা অলপ চলপ দি পঠাওঁ অসম গভৰ্ণমেণ্টে কালচাৰেল এফেয়াৰ্ছৰ পৰা অলপ আৰ্থিক মানে এটা ইয়ে পাইছিলে ষ্টাইপেণ্ড সেইটো দি কোনোমতে ইয়ে কৰি হেক কৰি আহি বাহিৰত যাব বিচাৰিছিলে মই দিয়া নাই অসমৰ মাটিৰ ল'ৰা অসমতে থাকি অলপ ইয়ে কৰিব লাগে যেতিয়া লাষ্ট মোৰ এইফালে পেঞ্চনৰ টাইম আহি গ'ল এই টাইমত গৈ বোম্বেত আমি গৈছিলোঁ গৈ ল'ৰাক ক'লোঁ যে অসম মাতৃৰ সন্তান তুমি ইয়াতে শিক্ষা কৰিলা যেতিয়া গভৰ্ণমেণ্টৰো অলপমান আৰ্থিক সাহাৰ্য পাইছা যেতিয়া ফিৰি আহি ইয়াতে বহি নিজৰতো এটা সুবিধা কৰিব লাগিব আমাৰ অসমৰ ল'ৰা ছোৱালীক অকণমান শিক্ষা দিলে সেইটোৱে কাম হ'ব সেই হিচাপে দেউতাৰ মা দেউতা আমি দুয়ে গৈছিলোঁ আমাৰ কথা শুনি আহি গ'ল হয়তো তাৰ সেইখিনিত মনত দুখ থাকিব পাৰে কিন্তু কথা শুনি আহি ইয়াত আজি তাৰ বহুদিনৰ আশা এটা আছিলে ইত্য বছৰী আশাৰ কথাটোকে কৈ আছোঁ আমাৰ বৰ মৰমৰ কাৰ্দিক আমাৰ তাৰেই ল'ৰা আজি এই ইণ্ডাষ্ট্ৰীৰ এই হোটেলটো ইয়ে কৰি দুটাই যে ইয়ে কৰি আজি যে অনুষ্ঠানটো এক্সিবিশ্যনৰ কথাটো যে ইয়ে কৰিছে এক্সিবিশ্যনৰ কথা বহুদিন আগৰ পৰা কৈ আছে কিন্তু যি পৰিস্থিতি তাত কৰিব পৰা নাছিলে কিন্তু এই আশা থকাৰ কাৰণে কাৰ্তিকক লগ হৈ দুয়ে মিলি আজি এই ছুপাৰষ্টাৰ হোটেলৰ এই আৰ্টিষ্ট গিল্ডত দুয়ে মিলি যে এইটো যে কৰিছে আনন্দত মই মানে মোৰ মনৰ যিটো ইয়ে আছিলে চিন্তা আছিলে তাৰ এই যে এক্সিবিশ্যনটো কৰিব নোৱাৰাৰ কাৰণে যিটো আছিলে আৰু আমাৰ কাৰ্তিক সেনাদেৱৰ যিটো ইয়ে ইচ্ছা দুয়ে মিলি পূৰ্ণাংগ এটা ৰূপ ধৰাৰ কাৰণে মই দুয়োকে আশীৰ্বাদ কৰিছোঁ ঈশ্বৰে সিহঁতক আৰু আগবঢ়াই লৈ যাওক দুয়ে মিলি আমাৰ ল'ৰা ছোৱালীক বিশেষকৈ মাতৃসকলকে মই সম্বোধন কৰি কৈছোঁ ল'ৰা ছোৱালীৰ আজিকালি স্কুল কলেজতো আৰ্টছৰ এটা ক্লাছ আছে সেই ক্লাছটোৰ কাৰণে আহি টিউশ্যন কৰি লৈ যায় কিন্তু এনেকুৱা এটা সুবিধা লৈ যদি আগবাঢ়ি আহি আমাৰ কাৰ্তিক সেনা সিংহদেৱে ক'লেই যে মই যিখিনি পাৰোঁ মোৰ তৰফৰ পৰা সহায় কৰিম এই সুযোগটো এৰিব নালাগে যেনেকুৱা সুনীলে তাৰ হেঁপাহ আছিলে দুয়ে মিলি পূৰ্ণাংগ এটা ৰূপ ধৰিলে মই লগতে এইটো কৈ আছোঁ আমাৰ সিং কাৰ্তিক সেনা সিং ডাঙৰীয়াই যেনেকুৱা ক'লে যে এইটো এটা স্থায়ী এটা আৰ্ট গেলেৰী হ'ব এইখিনিত যদি শিক্ষা টিকা কৰি সহায় কৰিম এইটো তেখেতে যাতে পাহৰি নাযায় মই সেইটো কেলে এই বস্তুটো স্থায়ী হ'ব লাগে ইম্প্ৰেশ্যন ঘৰৰ পৰা বিশেষকৈ মাকৰ পৰাই বেছি পায় বাপেকটো মানে দেউতা বুলিহে কয়
কি বাহিরাখিনিয়ে সহায় করে কিন্তু আসল ইম্প্রেশনটা ঘরের পরে উৎপত্তি হয় মাকে যদি সহায় করে তেতিয়াহে লড়া ছালে এটু মাকর আশীর্বাদ পালেহে গই এটু মনের বাসনাটো পূর্ণ হয় গতি মই বিশেষ কবলে বিশেষ একো নাই আমার ডাঙরিয়া সাহেবে গোটেইখিনি কই থই গল আমার পূজারী ডাঙরিয়াও বহুত কলে আর আমার গায়ক ইমানদিন জানিছিল যে আমার তেখেতে পেপার এখন আমার ইয়ে ডাঙরিয়ে পেপার এখনে ওলাই মই ভাবিছিল যে পেপার আজি এইখিনি যে প্রকাশ পোৱাৰ কারণে কিমান ভাল লাগিছে আমার ইয়ে ডাঙরিয়া বহুদিনের পরে মই মানে সুনীলর লগত জীবনে ইয়ে হয়ে আছে দেউতার পাঠটো লৈ মোৰ মানে বৰ দিগদাৰি এটা হৈছে মুখৰ কথাটো মানে প্ৰকাশ কৰিবলৈ বৰ টান পাওঁ কিন্তু আজি এটা সুযোগ পাই এই কথাখিনি কৈ আছো যি নহওক আজি চাৰে তিনিটাৰ পৰা আৰম্ভ হোৱাৰ কথা আছিলে এই যে গাৰ্জিয়ান বৰ এটা দিগ মানে টলমল কৰি ৰাস্তাৰ ওপৰত উঠিছোঁ এবাৰ তলত এবাৰ নামিছোঁ নিমন্ত্ৰিত থাকি আৰু আহিলে নাহিলে এইবোৰ চাই চাই আছিলোঁ যি নহওক আমার কামটো আরম্ভ হওয়ার কারণে আর এতিয়া উদ্বোধনও হব এইখানে কারণে এইখানে যেখানে আহিছে আশা করো সুনীলর মনটো মানে মন লড়াই হিসাবে কোয়া নাই এটা এজন শিল্পী হিসাবে কই আছো শান্তি হোক ঈশ্বরের তাত এইখানে প্রার্থনা করছো লগতে আমার কাটিসনা সিং দেবকও মই কই আছো দুয়োরে মনের শান্তি হয় এইখানে আরো উজ্জ্বল হোক ভবিষ্যৎ উজ্জ্বল হোক এই ভগবানের চরণ এইটুক প্রার্থনা করি মোর বক্তব্য ইয়াতে সামরি পাইছো ধন্যবাদ বাড়ালে উপস্থিত আজি সবার সবার মতি ডাঙরিয়া সেননি বরপুজারি আর আমার কার্তিক সিংহ ডাঙরিয়া আর সুনীল সিনহা আর সুদীবিন্দ মোর বনি হক মই একচুয়ালি বাসন দিম বা এনেকে মনোবৃত্তি লৈ অহা নাই মতার কারণে মই আহিছো কিন্তু খুব ভাল লাগিছে মোর এইটো যে আজি আমার বিশেষকৈ আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজক তেনেকৈ এজন আজি যে আমার এজন শিল্পী ওলাই আহিছে সেই কারণে মোর বিশেষকে বেশি ভাল লাগিছে আর এনেকুৱা এখন হোটেলত আহি পেলাই আমার কার্তিক সেনা সিংহর লোক ধরি পেলাই যে এখন আর্ট গ্যালারি উন্মোচন করেছে সেই কারণে মোর কার্তিক সেনা সিংহক মোর তরফের পর আন্তরিক অভিনন্দন জ্ঞাপন করছো আর যাতে আজি মই শুনেছো কার্তিক সেনা সিংহর লগত মোর বিশেষ পরিচয় নাই আজি মই তেওঁৰ লগত প্রথম মানে ইয়াতেই পরিচয় মানে হয়েছো আর দেখিছো তেওঁ মোক নাজানে কিন্তু যেখিনি কথা কলে যে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজের কারণে যেখিনি অরিহণা আর যেখিনি মনের আশা উদ্দীপনা আছে সেইটা শুনে পেলায় মই নথৈ আনন্দিত হয়েছো আর বিশেষ মই একো কবলগিয়া নাই মই শিল্প সম্বন্ধে তো মই আর্ট সম্বন্ধে মোর অকনো জ্ঞান নাই মোর দুই নম্বর ছোৱালীজনী অলপ করে এনে অলপ করে দেখো কিন্তু সেই সম্বন্ধে কি অর্থ কি হেৰি মই একোই নাজানো গতি মোক আজি ইয়াতে দুই এষাৰ কবলৰ কাৰণে মাতাৰ কাৰণে মই কৃতজ্ঞ এইখিনি কথা কৈয়ে মই আপোনালোকৰ ওচৰত নমস্কাৰ মোৰ এখন সৰু পেপাৰ আছে নোৱা দৃষ্টি বুলি এইখন অসমীয়া আৰু বিষ্ণুপ্ৰিয়া মণিপুৰী বাইলেংগুৱেল পেপাৰ এইখন মই 1990 আৰম্ভ কৰিছোঁ এইখন আৰম্ভ কৰাৰ উদ্দেশ্য হৈছিল আমাৰ ইয়াতে আমাৰ ভাষাৰ ওপৰত কোনো পেপাৰেই নাছিল সেইটো সময়ত এবাৰ ইমপ্লিমেণ্টেশ্যন হৈ গৈছিলে আমাৰ মাননীয় মুখ্যমন্ত্ৰী হিতেশ্বৰ শইকীয়া নামলৈকে তেতিয়া এইখন আকৌ যেতিয়া স্থগিত ৰখা হৈছিলে তেতিয়াই মই মানে মনতে এটা হেৰি ভাবি লৈছিলোঁ যে নহয় আমাৰ কাৰণেও আমাৰ নিজৰ এখন সৰু পেপাৰ লাগে সেই পেপাৰখনকে মই এডিট কৰোঁ যে আমাৰ যিটো সংস্কৃতি আছে সংস্কৃতিৰ যিটো ধাৰা আছে সংস্কৃতিৰ যিটো প্ৰগতি সেই প্ৰগতিটো তেওঁ উনুকিয়াই দিছে গতিকে মই তেখেতলৈ বহুত মোৰ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ এইখিনিকে কৈ সকলোকে মোৰ ইয়াৰ পৰা ওলগ জনাইছোঁ এইখিনিকে কৈ মোৰ বক্তব্য আমৰি কৰিছোঁ মুনিদাস ডাঙরিয়া আলো আসবে নাকি ভালো লাগে
ব্যৱহাৰ কৰাৰ কাৰণে আমি শেষ কৰিম আৰু ক্লাছ হ'ব যোৱাৰ লগে লগে আমি আজি এক্সিবিশ্যন মুকলি কৰিম পাঁচ মিনিট সময় আমাৰ মাজত আছে ইয়াত উপস্থিত সকলো বন্ধুবৃন্দ সুনীলক মই প্ৰায় 1986 চনৰ পৰাই লগ পাইছোঁ তেতিয়াৰ প্ৰায় তেওঁৰ ভাতৃ সুৰজিতৰ লগতো মোৰ খুব ভাল আমি একেলগে মোৰ পেইণ্টিং লাইনতে আছিলোঁ গতিকে কিছু কিছু পেইণ্টিঙৰ ওপৰত আইডিয়া ল'বলৈ বা ডিজাইনৰ কথা পাতিবলৈ তেওঁলোকৰ লগত কৰিছিলোঁ তেওঁলোকৰ তাত স্ক্ৰীণ পেইণ্টিং কৰিছিলোঁ তেতিয়া মানে খুব ফ্ৰেছ খুব চালুকীয়া অৱস্থাতে আছিল সুনীলৰ বিষয়ে জানিছিলোঁ যে তেওঁ বোম্বাইৰ পৰা পঢ়ি আহিছিল কিন্তু ইমানখিনি যে পঢ়িছিল বা সংস্কৃতি সঞ্চালকালয়ৰ পৰাই যে তেওঁ হেৰি লৈ বৃত্তি লৈ তেওঁ পঢ়ি আহিছিল সেইটো কথা মই গম পাইছিলোঁ আজি কিছুদিনৰ আগতে তেওঁ যেতিয়া মোক ইনভাইটেশ্যন কৰিবলৈ গৈছিলে তেতিয়া মোক আচৰিত হৈছিলোঁ যে দিছ ইজ ফাৰ্ষ্ট চলো আৰ্ট এক্সিবিশ্যন সেইদিনাখন মই অলপমান গালিও পাৰিছিলোঁ গালি পাৰিছিলোঁ এইকাৰণেই যে সাংস্কৃতিক সঞ্চালকৰ লগত নাটক কৰা হিচাপে মোৰ তাত নাটকৰ্মী হিচাপে বা তেনেকুৱা তেওঁলোকৰ লগত মোৰ ভালেখিনি পৰিচয় গিৰিজাদা ছাৰৰ দিনৰ পৰাই ডাইৰেক্টৰ আছিল তাৰপিছতো কেইবাজনো ডাইৰেক্টৰ আহিল এতিয়াও মোৰ কালচাৰেল এফেয়াৰ্ছৰ লগতে প্ৰায় সম্বন্ধই মই তেওঁক গালি পাৰিছিলোঁ কিয় যে চলো আৰ্ট এক্সিবিশ্যনখন যদি তেওঁ এদিন যদি মোক ক'লে হয় যে এনেকৈ এখন চলো আৰ্ট এক্সিবিশ্যন পাতিলে পাতিব পাৰি তেতিয়া মই কোন কাহিনী পাই মই ব্যৱস্থা কৰাই দিব পাৰিলোঁ সেইটো নলিতাও ভালকৈ জানে গতিকে মই আচৰিত হৈছোঁ যে ইমান দিনৰ পিছত তেওঁ চলো আৰ্ট এক্সিবিশ্যন পাতিব ওলাইছে মই কৈছিলোঁ যে আচলতে চলো আৰ্ট এক্সিবিশ্যনখন গভৰ্ণমেণ্টৰ ফালৰ পৰা ইটছ এ ৰিকগনিশ্যন এটা প্লেটফৰ্ম এখন তাৰ যিটো এটা হেৰি যে চৰকাৰে পাতিলেই যে চৰকাৰৰ হেৰিত গ'লেই যে আমি যে তল হৈ যাম যে চৰকাৰৰ সহায় বিচাৰিলেই যে আমি যে পিছুৱাই যাম সেইটো কথা নহয় আমাক প্ৰত্যেকটো মুহূৰ্তত জীৱনৰ প্ৰত্যেকটো স্তৰতেই একোটা একোটা স্বীকৃতিৰ প্ৰয়োজন হয় স্বীকৃতিৰ প্ৰয়োজন এইকাৰণেই হয় যে এইটো কোনো ব্যৱসায়িক দৃষ্টিভংগীত নহয় টকা পইচাৰ কাৰণে নহয় এইটো এটা এটা স্বীকৃতি লাগে মানুহক প্ৰত্যেকটো মুহূৰ্তত বিশেষকৈ আজিৰ জগতত শিল্পী জগতত তিষ্টি থাকিবলৈ হ'লে এটা স্বীকৃতিৰ প্ৰয়োজন এতিয়াও মই কৈছোঁ সুনীলক যে নেক্সট এক্সিবিশ্যন পাতিলে মই যিমান পাৰোঁ সহায় কৰিম তেওঁক কৈছোঁ যে প্ৰপজেল এটা ৰেডি কৰিবৰ কাৰণে সেই হিচাপে আমি চৰকাৰৰ ওচৰলৈ আগবাঢ়িম আৰু ইয়াৰ ফটোৰ ব্যৱস্থাটো নিশ্চয়কৈ কৰি দিম এইখিনিকে কৈ মোক ধন্যবাদ সকলো
Thank you.